পৃথিৱী আমাৰ এখন সৰু পৃথিৱী আৰু পাপা মা আৰু এনেকেই আমি থাকো সদায় মৰম চেনেহৰ মাজেদি আৰু আজি নতুন মোবাইলত সবৰে হেপ্পী হেপ্পী হেপী ফেমিলি হৈ গলো আমি আৰু আপোনালোককো ধন্যবাদ জনাইছো মানে আজি মনটো খুব ভাল লাগি আছে এটা কাৰণে নমস্কাৰ আকৌ এটি নতুন ভিডিঅ'ৰ সৈতে মই পাপৰিয়ে আপোনালোক সকলোকে পুনৰবাৰ মোৰ এই ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ যিসকলে মোক ফেচবুকত চাই আছে তেওঁলোকে পেজটো ফ'ল' কৰি দিব আৰু যিসকলে মোক ইউটিউবত চাই আছে তেওঁলোকে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগত থকা সেই বেল আইকনটো বজাই দিব তেতিয়াহে ধুনীয়া ধুনীয়া ন'টিফিকেশ্যনবোৰ আপোনালোকে সোনকালে সোনকালে পাই থাকিব আৰু আপোনালোক সকলোকে পুনৰবাৰ ধন্যবাদো জনাইছোঁ আৰু ব'লক এতিয়া আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু আজি বতৰটো খুবেই বেয়া বেয়া মানে বৰষুণ দি আছে আৰু গুৱাহাটীৰ যেনিয়ে তেনিয়ে বানপানী হৈ আছে তাৰ মাজতে আহিলোঁ আজি এটা বস্তু কিনিবলৈ কিন্তু কি বস্তু এতিয়াই নকওঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিলে সকলোখিনি কথা গম পাব এতিয়া ব'লক আমি গৈ থাকোঁ অ' ৰ'ব দেই আপোনালোকক চিনাকি কৰাই দিওঁ এয়া হৈছে মোৰ পাপা দেউতা আৰু আজি আমি আহিছোঁ এখন দোকানলৈ আৰু পাপাৰ মুখত হাঁহি দেখি আপোনালোকে নিশ্চয় গম পাইছে আৰু লগতে থামনেলটোতো দেখি আছেই গতিকে আপোনালোকে ধৰিব পাৰিছে চাগৈ আমি আজি ক'লৈ আহিছোঁ পাপাৰ মানে দাঁত পৰিলে তিনিটাহে দাঁত আছেগৈ হাঁহিবও নোৱাৰে তাৰ মাজতে হাঁহিছে হা এইটো দেখোন মোবাইল বৰ ধুনীয়া মোবাইল দেই আৰু মোবাইলটো মানে ইয়াৰ আনবক্সিং চলি আছে গতিকে দোকানীজনে মানে মোবাইলটো খুলি পেলাই দেখাইছে মোবাইলটো কিন্তু বিৰাট ধুনীয়া লাগিছে আমি আছোঁ বৰ্তমান এতিয়া জয়ানগৰ চাৰিআলিত আৰু তাতে এখন ইলেক্ট্ৰিকৰ দোকান ইয়াতে বহুত ধুনীয়া ধুনীয়া ইলেক্ট্ৰিক বস্তু পোৱা যায় আৰু খুব কম দামত পোৱা যায় গতিকে আপোনালোকে ইয়াৰ পৰা বস্তু কিনিব পাৰে ভিডিঅ'টো দেখি আছে পাপৰিয়ে আৰম্ভ কৰিলে আৰু এতিয়া আমি মোবাইলটো কিনি আনিলোঁ আৰু এয়া আহি আছোঁ দীপক দা মই পাপা দুপৰীয়া আৰু পাপা আছে পাঁচমিনীয়া পাপৰি আছে লগতে আপেল আছে আৰু আপোনালোকৰ পিনে আপেলৰ কিমান দাম জনাবচোন আমাৰ গুৱাহাটী বেলতলা বজাৰত আজি এশ ত্ৰিছ টকা কেজি হৈছে দেই আৰু এইখিনিতে সুধিলোঁ কাৰণ ভাদ মাহ আপেলবোৰ কিনি আছে আপোনালোকে কাৰণ সকাম নিকামৰ কথা থাকে আৰু পাপাই মানে এণ্ড্ৰইড মোবাইল আজিলৈকে ব্যৱহাৰ কৰি পোৱাই নাই পাপা মানে মোৰ শহুৰ দেউতা আৰু তেওঁক কিনো মোবাইল কিনা হ'ল কিনো ফিচাৰ্ছ আছে সেইখিনি পাপৰি আপোনালোকক দেখাব প্ৰথম শিকি লওক পিছলৈ আকৌ দামী এটা কিনিব লাগিব এতিয়া অকণমান কম দামৰ ভিতৰতে কিনা হৈছে কিন্তু ইমান কম দামত কিন্তু মজা মোবাইল এটা পাইছে চাবচোন মোবাইলটো যিহেতু আহি ঘৰ পালোঁহি ঘৰ পোৱাৰ পিছত এতিয়া আপোনালোকক মোবাইলটো ভালকৈ দেখুৱাম মানে এইটো হৈছে ভিভ' মোবাইল ভিভ' ৱাই ওৱান এইট আই আৰু এই মোবাইলটো আমি সেই দোকানখনৰ পৰা কিনি আনিলোঁ আৰু এনড্ৰইড মোবাইল হয় আচলতে মোবাইলটো পাপালৈ আনিছোঁ জীৱনত প্ৰথমবাৰ এনেকৈ পাপাক কিবা এটা গিফ্ট দিম বুলি আৰু বহুত আগৰ পৰাই পাপাই মোবাইল চলায় যদিও এটা কি পেড মোবাইল চলাই আছিলে আৰু এইবাৰ ভাবিলোঁ এটা এনড্ৰইড মোবাইল দিওঁ কিয়নো আমি ল'ৰা ছোৱালী সকলো বাহিৰত থাকোঁ আৰু মা পাপা ঘৰত থাকে গাঁৱত থাকে গতিকে কেতিয়াবা মন যায় দিয়কচোন ল'ৰা ছোৱালীকেইটা মুখখন চাই বা আমাৰো মন যায় যে তেওঁলোকৰ মুখখন চাই কথা পাতিবলৈ ৰ'ব তাৰ মাজতে দামটো কৈ লওঁ দেই বেছি নহয় ছেভেন ট্ৰিপল নাইন মানে আঠ হেজাৰ এটকা কম আঠ হেজাৰ কিন্তু ইমান কম দামত যে ইমান ভাল ফেচাৰ্ছ থকা এটা মোবাইল পাইছোঁ নহয় এইটো কিন্তু মানিব লাগিব আৰু এইটো হৈছে এডপ্টৰ মানে মোবাইলটো দামটো কম অনুযায়ী এডপ্টৰটো লগত দিয়া নাই এইটো কিবা পাঁচশ আশী টকামান লৈছে নেকি আমি দোকানখনৰ পৰাই কিনি আনিছোঁ অঁ তাৰপিছত কথাটো হ'ল এনেই কোৱা গতিকে ভাবিলোঁ পাপাক মোবাইলটো দিলে অন্ততঃ পাপাই পুৱা গধূলি ল'ৰা ছোৱালীকেইটা মুখখন চাই ভিডিঅ' কলত কথা পাতিব পাৰিব কিন্তু একো নেজানে ৰ'ব জমনিটোতো সেইখিনিতে মানে এতিয়া পাপাক গোটেইখিনি শিকাই দিব লাগিব এতিয়া কিমানখিনি আয়ত্ব কৰিব পাৰে আৰু সেইটো পাপাইহে জানে বাৰু ব'লকচোন পাপাৰ ওচৰলৈ গৈ থাকোঁ উপহাৰ উপহাৰেই সৰু ডাঙৰ বুলি কথা নাই কিন্তু মোৰ কাৰণে এইটো বহুত ডাঙৰ আৰু এই উপহাৰটো পাপাক দিবলৈ পাই মই আজি সঁচাকৈয়ে বহুত সুখী অনুভৱ কৰিছোঁ কিন্তু পাপাই আকৌ চলাব নাজানে গতিকে এতিয়া ভালকৈ পাপাক শিকাই দিব লাগিব কিন্তু মোবাইলটো বৰ ভাল দেই মই আচলতে এইটো মোবাইলটোৰ হৈ বিজ্ঞাপন দিয়া নাই কোনো এডভাৰ্টাইজ নহয় কিন্তু মই যিহেতু নিজেই কিনি আনিছোঁ ইমান কম দামত মানে বাজেট ফ্ৰেণ্ডলি হয় গতিকে আপোনালোকে ইচ্ছা কৰিলে মোবাইলটো কিনিব পাৰে একদম ফটো চটো ভিপ'ৰটো ক'বই নালাগে বাৰু ধুনীয়াই গতিকে মোবাইলটো কিনি আনিলোঁ এতিয়া অন্ততঃ পাপাই ইউটিউবত আমাৰ ভিডিঅ'বিলাক চাব পাৰিব হোৱাটছআপত আমাৰ লগত ভিডিঅ' কলত কথা পাতিব পাৰিব বা এনেও পাপাই কল কৰি কথা পাতিব পাৰিব বা ঘৰখনকে আমি চাব পাৰিম বা মাকো আমি দেখি থাকিব পাৰিম মুঠতে সকলোখিনি চালি জাৰি এই মোবাইলটো পাপাক গিফ্ট দিলোঁ গতিকে এতিয়া পাপাই কেনেকুৱা পায় বহুত দিনৰ মূৰত বহুত দিন নহয় আচলতে বছৰৰ মূৰত মানে প্ৰথম আৰু বছৰো নহয় জীৱনত প্ৰথমবাৰৰ কাৰণে

আৰু এতিয়া ইয়াতে এতিয়া ইউটিউব চাব পাৰিব ইউটিউবত কি কি চাব এতিয়া যিবিলাক ভিডিঅ' দি থকা সেয়া চাব লাগিব তাৰপিছতে গান চান শুনিব লাগিব এতিয়া আজি গোটেই ৰাতিটো এতিয়া মানে যেনেকে কিছুমান টিউচন লয় তেনেকৈ আজি এতিয়া পাপাক টিউশ্যন লৈ এতিয়া শিকাই দিব লাগিব গোটেইখিনি কেনেকে কি কৰে আছে মা এতিয়া কেনেকুৱা লাগিছে মোবাইলটো দেখিছে জোকাই বিশ্ব মানে জোকাই তিল জীয়েক বুলি কয় আচল নামটো আজি কৈ দিছে এতিয়া এতিয়াটো সদায় ভিডিঅ' কল কৰিব লাগিব সদায় সন্ধিয়া সন্ধিয়া তাই মোলিয়াই মোলে ইয়াতো কমিটমেণ্ট অসমবাসী ৰাইজে শুনি আছে হা সদায়

বিষ উপায়ো গতিকে সেইখিনি আছে আৰু মাহঁতে বোলে কল পিঠা বনাই থৈছে মোবাইলৰ পাৰ্টি অলপ বনালে আমি দুজনে খালো খাব আজৰি কেনেকুৱা আছে দেখাই দিয়ক আৰু এয়া হৈছে কলপিঠা চাওক এইবোৰ কিছু মানে আজিৰ যুগৰ ল'ৰা ছোৱালীয়ে বুজিয়ে নাপায় কলপিঠা কি বা কেনেকুৱা ধৰণৰ আৰু আমাৰ কলপাতকেইখন ক'ৰ পৰা আনিছোঁ জানে নাই মানে আজি মাহঁতে সকামলৈ গৈছিলে নামঘৰলৈ তাত যে যিখিনি মানে প্ৰসাদৰ পাত দিছিলে মই আকৌ প্ৰসাদখিনি গুচাই কলপাতকেইখন ধুই পেলাই থৈ দিছিলোঁ মাছ পাতত দিবলৈ তাৰপিছত এতিয়া মায়ে গোটেইখিনি খৰচ কৰিলে নেকি কল পাত পাবলৈ নাই গুৱাহাটীত বহুত ধুনীয়া হৈছে খাবলৈ কেতিয়াবা খাব আপোনালোকে আজি মানে আমাৰ মোবাইল কিনা পাৰ্টি এয়াই মম জনকে এটা ফটো কেপচাৰ কৰি দিলো ধুনীয়া ধুনীয়াকে ইটোৱে সিটোক ধৰি লওক আকৌ এনেকে ধৰি ল

আৰু এয়া হৈছে আমাৰ পৃথিৱী আমাৰ এখন সৰু পৃথিৱী আৰু পাপা ইয়াৰ মা আৰু এনেকেই আমি থাকোঁ সদায় মৰম চেনেহৰ মাজেদি আৰু আজি নতুন মোবাইল চবৰে হেপ্পী হেপ্পী হেপী ফেমিলি হৈ গ'লোঁ আমি আৰু আপোনালোককো ধন্যবাদ জনাইছোঁ